নমস্কাৰ বন্ধুসকল, আশা কৰো ভালে আছে। থাম্বনেলটো চাগে আপোনালোকে দেখিলে। গতিকে নিশ্চয় কৈ আজি আমি আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিবিলাক আমাৰ পদসমূহ ওলাইছে এই পদসমূহৰ বিষয়ে কিছু কথা আমি আজি জানিম। গতিকে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল। গতিকে বেছি দেৰি নকৰি মই আপোনালোকক একজেক্ট আপোনালোকে এই পদসমূহ যোনটো আমাৰ ফৰেষ্টাৰ ওৱান, তাৰপিছত ফৰেষ্টাৰ গাৰ্ড, এই পদসমূহৰ কোনটো পদত একজেক্ট আপোনালোকে নেট আৰু ঘোষ কিমান টকাকে লাভ কৰিব এই বস্তু আপোনালোকক মই জনাই দিম। আৰু এই জনোৱাৰ মোক বহুতে সুধিছে যে এইবোৰ জানিলে কি হ'ব, এইবোৰ জানে নিশ্চয়কৈ বন্ধুসকল আপোনালোকৰ হেল্প হ'ব, কিবা নহয় কিবা আপোনালোকৰ হেল্প হ'ব। কিয় আপোনালোকে যেতিয়া এই ভিডিঅ'টো চাব বা আপোনালোকে চেলাৰীৰ কথা যেতিয়া আপুনি গম পাব যে ফৰেষ্ট গাৰ্ডত আমাৰ ইমান টকা চেলাৰী লাভ কৰোঁ বা ফৰেষ্ট আমাৰ ইমান টকা, সেই পদটো যদি আপোনালোকে যোগ্য, আপোনালোকে যদি আবেদন কৰিছে সেই পদটোত, তেতিয়া সেই পদটোত আপোনালোকৰ সেই জবটো ল'বৰ কাৰণে আপোনালোকৰ যোনটো মানে মনৰ পৰা এটা মানুহ আহিব লাগিবতো, মনৰ পৰা আপুনি ভাবিব লাগিব যে সেই চাকৰিটো মই ল'ব লাগিব। আৰু সেই বস্তুটো যেতিয়া আপোনালোকৰ আহি যাব যে ইমান টকা মই চেলাৰী লাভ কৰোঁ, আপুনি ভাবিব লাগিব আপোনাৰ পৰিয়ালৰ চিটুৱেশ্যন কেনেকুৱা, আপুনি সেইখিনি বস্তু চাব লাগিব। গতিকে সেই যেতিয়া আপোনালোকে গম পাব যে, কাৰণ আমি যি চৰকাৰী চাকৰি কোনে আবেদন কৰে, আমাৰ নিচিনা দুখীয়া ঘৰৰ ল'ৰা ছোৱালী, মিডল ক্লাছ ফেমিলিৰ ল'ৰা ছোৱালীবিলাকে আবেদন কৰে। গতিকে আমাৰ সমস্যাবোৰ আমি জানো, গতিকে আমাক চাকৰি ল'ব লাগে, আমাক চাকৰি লাগে। গতিকে চাকৰি লোৱাটো বহুত জৰুৰী, ইম্পৰ্টেণ্ট হয় বন্ধুসকল। যদি আপোনালোকে পেপাৰ কৰিম বুলি ভাবিছে, বিজনেছ কৰিম বুলি ভাবিছে, তেতিয়াহ'লে এইটো আপোনালোকৰ পৃথক কথা। কিন্তু যিবিলাকে আমাৰ চাকৰি কৰাৰ এটা প্ৰজাতি বুলি কৈছোঁ, এটা প্ৰজাতি থাকে, আৰু এটা চাম, এটা ল'ৰা, এটা যুৱচাম থাকে, যিবিলাকে মানে জীৱনৰ উদ্দেশ্যটোৱে চাকৰি কৰা, গতিকে তাৰ মাজত মোৰো এজন হয়। আৰু এটা কথাটো হ'ল, যদি আপোনালোকেও যদি মোৰ নিচিনাই চাকৰিৰ কাৰণে আপোনালোকৰ ক্ৰেজ আছে, তেতিয়াহ'লেহে আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিছুমান হ'লেও অকণমান হ'লেও এপ্ৰিচিয়েট হ'ব বা প্ৰেৰণা লাভ কৰিব বুলি মই এই ভিডিঅ'টো বনাইছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে মোক কমেণ্টত জনাব, যদি এনেকুৱা ভিডিঅ' আপোনালোকে যদি পাই থাকিব খোজে তেতিয়াহ'লেও কমেণ্টত জনাব। আৰু যদি ভিডিঅ'টো আৰু এনেকুৱা মোৰ চেনেল ৰিলেটেড ইনফৰ্মেশ্যনসমূহে দিয়া হয় এইটো ভিডিঅ'ত, এইটো চেনেলত, গতিকে আপোনালোকে যদি পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থৈ দিব। গতিকে আহক আজি আমি এই ডিটেইলছসমূহ জানো। বন্ধুসকল, ফৰেষ্ট গাৰ্ড যোনটো আমাৰ পদ আছে, ইয়াৰ চেলাৰী পেকেজটো মই আপোনালোকক দেখাই দিছোঁ। ইয়াৰ আপোনাৰ পে'মেণ্ট হৈছে 14,000 টকা। মই এটা বুজাই দিম, তাৰপিছত আপোনালোকে বাকী পদসমূহৰ মই আপোনালোকক স্ক্ৰীনশ্বট দি দিম। ইয়াৰ পে'মেণ্ট হৈছে আমাৰ 14,000 টকা, এইটো দেখিছে। তাৰপিছত ইয়াৰ গ্ৰেড পে' আপোনালোকৰ 5,600 টকা আছে এডভাৰটাইজমেণ্ট মতে, গতিকে এইটো থাকিব। তো এই দুটা প্লাছ কৰাৰ পিছত আমাৰ বেচিক পে' হৈ যাব 19,400 টকা, ঠিক আছে। তাৰপিছত আমাৰ ডি এ হৈ গ'ল 17%, বৰ্তমান সময়ত 17% ডি এ চলি আছে। গতিকে সেইমতে আমাৰ যদি আপুনি 19,400 টকা যদি 17% ওলাই লয়, তেতিয়াহ'লে আপোনাৰ হ'ব 3,332 টকা। গতিকে হৈ গ'ল। এতিয়া আমি কি কৰিলোঁ, এই যোনটো 19,400 টকা আৰু 3,332 টকা, এই দুটা প্লাছ কৰি ল'লোঁ। এই দুটা প্লাছ কৰাৰ পিছত আমাৰ টোটেল হ'ল 22,732 টকা, ঠিক আছে। এতিয়া আমি এতিয়া দেখিছে এইচ আৰে দেখিছে এইটো হাউচ ৰেণ্ট এলাৱেন্স, গতিকে 7%, বৰ্তমান 7% হাউচ ৰেণ্ট এলাৱেন্স চলি আছে। এইটো আপোনালোকৰ বেচিক পে'ৰ ওপৰত 7% হ'ব, এই 19,400 টকাৰ ওপৰত। এইটোৰ ওপৰত যদি আপুনি 7% ওলাই লয়, তেতিয়াহ'লে আপোনালোকৰ হ'ব 1,358 টকা। আৰু ইয়াৰ পিছত এম এ মানে হৈছে মেডিকেল এলাৱেন্স, সেইটো আপোনালোকৰ 600 টকা থাকিব, আৰু আদাৰ এলাৱেন্স 2,000 টকা এটা ধৰা হৈছে। গতিকে এইখিনি টোটেল আপোনালোকে যদি কৰে, তেতিয়াহ'লে টোটেল হ'ব আপোনালোকৰ 26,690 টকা, ঠিক আছে। তাৰপিছত মাইনাছ হ'ল কিছুমান আপোনালোকৰ ডিডাকশ্যন হ'ব, যেনেকৈ এন পি এছ আপোনালোকৰ ডিডাকশ্যন হ'ব 10% ডিডাকশ্যন হ'ব। এই ডিডাকশ্যনটো আপোনাৰ এন পি এছ 10% আপোনালোকৰ বেচিক প্লাছ ডি এ যোনটো আপোনালোকে 22,732 টকা দেখিছে, এইটোৰ ওপৰত আপোনালোকৰ 10% ডিডাকশ্যন হ'ব। এতিয়া 22,732 টকাৰ 10% যদি আমি ওলাই লওঁ, এইটো হ'ব আপোনালোকৰ 2,273 ৰুপিজ হৈ গ'ল 73 টকা। তাৰপিছত জি আই এছ, এইটো আপোনালোকৰ এইটো ডিডাকশ্যন হ'ব আপোনালোকৰ 200 টকা। তাৰপিছত পি টেক্স, যোনটো আমাৰ চৰকাৰক টেক্স দিব লাগে, এইটো ডিডাকশ্যন হ'ব আপোনালোকৰ 208 টকা। গতিকে টোটেল ডিডাকশ্যন হ'ব আপোনালোকৰ 2,681 টকা হৈছে। গতিকে গতিকে আপোনালোকৰ গ্ৰছ চেলাৰী যোনটো 26,690 টকাৰ পৰা এইখিনি টকা আপোনালোকে 2,681 টকা যদি আপোনালোকে ডিডাক্ট কৰে, তেতিয়া টোটেল চেলাৰী আপোনালোকে হেণ্ড চেলাৰী যোনদিনাখন জইন কৰিলে, সেইদিনাখন ফাৰ্ষ্ট চেলাৰী যোনটো আপোনালোকে লাভ কৰিব, সেই টকাটো হ'ব আপোনালোকৰ 24,900 টকা আপোনালোকৰ একাউণ্টত সোমাব। বুজিছে বন্ধুসকল? আৰু ইয়াৰ পিছত এইটো দেখিছে ফৰেষ্টাৰ ওৱান চেলাৰী, গতিকে এইটো একেই আছে, ইয়াতে জাষ্ট খালি আপোনালোকৰ গ্ৰেড পে'টো সলনি হৈছে, ইয়াতে 6,400 টকা দিয়া আছে। এই 6,400 গ্ৰেড পে' অকণমান সলনি হোৱাৰ পিছত চেলাৰী ষ্ট্ৰাকচাৰটো চাওক আপোনালোকে কিমান টকা ডিফাৰেঞ্চ আহি গ'ল। এতিয়া আপোনালোকৰ গ্ৰছ চেলাৰী 27,896 টকা হ'ব, আৰু ইয়াৰ পৰা আপোনালোকৰ ডিডাকশ্যন হয়, গোটেইখিনি ডিডাকশ্যন হোৱাৰ পিছত আপোনালোকে টোটেল নেট চেলাৰী লাভ কৰিব 25,101 টকা আপোনালোকে ফৰেষ্টাৰ ওৱান পদত লাভ কৰিব। তাৰপিছত পদটো হৈছে আমাৰ ছাৰ্ভেয়াৰ, গতিকে ছাৰ্ভেয়াৰ পদৰ যোনটো আমাৰ পে'মেণ্ট 14,000 টকা আৰু গ্ৰেড পে' ইয়াৰ 5,200 টকা। এতিয়া 5,200 টকাত
ग्रेड पे हम यार सेलरी स्ट्राक्चर तो चाहिए इतने अपना ग्रोस सेलरी हम 26,408 टका डिडक्शन हर पीछे अपना नेट सेलरी हेन्ड सेलरी लाभ 23,753 टका ठीक है। और यार पीछे जीवन ड्राइवर पदों कारण आवेदन करते ग्रोस सेलरी लाभ 26,408 टका और ये अपना डिडक्शन हम डिडक्शन अपना नेट सेलरी लाभ 23,753 टका। और जिस बंधुए माउथ सेलरी माउथ पदों आवेदन करते ग्रेड पे तो चाहसे ये अपना 5,000 टका ग्रेड पे हम गति के मते जो अपर सेलरी कैलकुलेशन कर ग्रोस सेलरी हम अपना 26,160 टका और ये अपना टोटल डिडक्शन हो कि अपना नेट सेलरी लाभ 23,529 टका। और देखी से बंधुक जो स्टेनोग्राफर पद देखी से स्टेनोग्राफर अपना ग्रेड पे सबके बेसि 8,700 टका और यह ग्रेजुएट लेवल पद है गति के अपर चाइस सेलरी स्ट्राक्चर के सलनी है इतने अपना ग्रोस सेलरी हम 30,748 टका ग्रोस सेलरी हम और ये अपना डिडक्शन है अपना डिडक्शन है अपना नेट सेलरी लाभ 27,685 टका फार्ष्ट सेलरी जो प्रथम सेलरी अपना एकाउंट सोम सीट हम अपना 27,685 रुपीज। और लास्ट पद तो आम जो काट पेंटर पदर आम ग्रोस सेलरी हम 26,160 टका और ये डिडक्शन है अपना नेट सेलरी लाभ 23,529 टका।